পিতৃ-মাতৃক হেৰুৱাই নিথৰুৱা হৈ পৰিল তিনিটা শিশু। 10 বছৰীয়া মেঘালী দত্ত, 9 বছৰীয়া বিৰাজ দত্ত আৰু 5 বছৰীয়া মনোজ দত্ত নামৰ শিশুকেইটিৰ ভৱিষ্যতক লৈ বৰ্তমান শংকিত হৈ পৰিছে বৃদ্ধ ককাক অতুল দত্ত। পিতৃ হৃদীপ দত্ত জটিল ৰোগত 2019 চনত মৃত্যু হোৱাৰ পাছতে যোৱা এপ্ৰিল মাহত নিষ্ঠুৰ নিয়তিয়ে মাতৃ জানমণিকো কাহিনী, ফলত নাতিকেইটিৰ ভৱিষ্যতক লৈ উদ্বিগ্ন হৈ পৰিছে দৰিদ্ৰতাই কোঙা কৰি পেলোৱা 70 বছৰীয়া ককাক অতুল দত্ত। শিৱসাগৰ বৈৰামৰা সন্দিকৈ গাঁৱত পখিলা খেদা বয়সতে পিতৃ মাতৃক হেৰুৱাই এদৰে নিথৰুৱা হৈ পৰিল তিনিটা শিশু, মেঘালী দত্ত, বিৰাজ দত্ত আৰু মনোজ দত্ত। এইকেইটিৰ ভৱিষ্যতক লৈ এতিয়া ককাক অতিকৈ চিন্তিত হৈ পৰিছে অতুল দত্ত। পিতৃ দিলীপ দত্তক 2019 চনতে হেৰুৱাইছিল এই তিনিটি নিথৰুৱা পুত্ৰই, পাছত নিষ্ঠুৰ নিয়তিৰ কবলত জানমণিকো হেৰুৱাই, অৰ্থাৎ মাতৃ জানমণিক হেৰুৱাই এই তিনিটা শিশুৱে। এতিয়া নাতিকেইটিৰ ভৱিষ্যতক লৈ উদ্বিগ্ন হৈ পৰিছে ককা। 70 বছৰীয়া ককাক অতুল দত্তই বিচাৰিছে সহায়ৰ হাত। ঢুকালে 2019 চনত, তাৰপৰা এতিয়া আকৌ মাকজনী ঢুকাই থাকিলে মানে এই বহাগৰ 8 মাৰ্চৰ দিনা। তেওঁলোকৰ 3টা সন্তান এৰি থৈ গৈছে। মানে কিমান বয়স হৈছে? ছোৱালীজনী হৈছে 11 বছৰ, তাৰপৰা ল'ৰাটো 8 বছৰ, তাৰপৰা সৰু ল'ৰাটো 5 বছৰ হৈছে। এতিয়া কি ধৰণৰ সমস্যা মানে? আৰু ঘৰ অৱস্থাটো বৰ ভাল নহয়, টকা পইচা নাইকিয়া মানুহ। এতিয়া কেনেকৈ ল'ৰাকেইটাক পঢ়া শুনা, সেইটোৱে মোৰ ডাঙৰ চিন্তা হৈছে। কি উপায় কৰোঁ এতিয়া সিহঁতক? সিহঁতকতো মই এতিয়া হেৰি কৰি দিব নোৱাৰোঁ, সিহঁতক মানে কেনেকৈ হেৰি কৰি থাকিম মই? কি কৰে আপুনি এইভাগে? ঘৰ পৰিয়াল কেনেকৈ চলে? ঘৰ আৰু হাজিৰা কৰি মানে চলাই, মইতো নোৱাৰোঁ চলাব এতিয়া। মোৰ অৱস্থাও ভাল নহয়, এইভাগে টকা পইচা বুলিবলৈ নাই আৰু তেনেকৈ। এতিয়া ল'ৰাকেইটা মই কেনেকৈ ভাল কৰোঁ সেইটোৱে চিন্তা কৰিছোঁ। চৰকাৰৰ ফালৰ পৰা কিবা যদি সাহাৰ্য দিয়ে তেনেকৈয়ে ভাবি আছোঁ আৰু। টকা পইচা নাইকিয়া মানুহ। আকাশী গংগা।